তিনিদিনত পাঁচটা চেইনচুরিৰ ঘটনা গভীৰ নেতৃত্বত আছে স্মাৰ্ট মহানগৰ আৰক্ষী দিন দুপৰতে মহানগৰীত চলিছে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ ত্ৰাস আলফাৰ বোমা সংস্থাপন চুৰি ডকাইতিৰ ঘটনাই চৌদিশে চাঞ্চল্যৰ সৃষ্টি কৰাৰ পিছতো হাৰ পোৱা নাই মহানগৰ আৰক্ষী অপৰাধজনিত ঘটনা ৰোধ কৰাত সফল বুলি মহানগৰ আৰক্ষীয়ে দাবী কৰাৰ সময়তে ৰাজপথত চলিছে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস নিত মহানগৰীত সংঘটিত হৈছে এটাৰ পিছত আনটো চেইন চুৰিৰ ঘটনা মহানগৰ আৰক্ষীক প্ৰত্যাহ্বান জনাই বিগত তিনি দিনত অস্ত্ৰধাৰী দুৰ্বৃত্তই কাঢ়ি নিছে পাঁচগৰাকী মহিলাৰ ডিঙিৰ চেইন প্ৰথমটো ঘটনা সংঘটিত হৈছিল জালুকবাৰীৰ ৰাজপথত নামঘৰলৈ অহা এগৰাকী মহিলাৰ ডিঙিৰ পৰা অস্ত্ৰধাৰী দুৰ্বৃত্তই কাঢ়ি নিছিল সোণৰ চেইন ইয়াৰ পিছতে হেঙেৰাবাৰীৰ আন এগৰাকী মহিলাৰ ডিঙিৰ চেইন কাঢ়ি নিয়ে ৰাস্তাটো পাৰ হ'ব খুজিছিলোঁ তেতিয়াই তাৰমানে ডিঙিৰ পৰা চেইনডাল কাঢ়ি লৈ গৈছে দুজন ল'ৰা বাইকত আহিছিল দেওবাৰৰ দিনটোত দুই অস্ত্ৰধাৰী দুৰ্বৃত্তই জুৰদৰ পৰা এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰীৰ পত্নীক মূৰত আঘাত কৰি ডিঙিৰ চেইন কাঢ়ি দিয়ে যি ঘটনাক লৈ ভুক্তভোগীৰ স্পষ্ট কথা মহানগৰীত মুঠেই সুৰক্ষিত নহয় মহিলা আৰক্ষীৰ হেমাহিৰ বাবেই সংঘটিত হৈছে এনে ঘটনা মই এনেকৈ যদি বাইক এখনত যদি আৰ্মছ এটা লৈ ঘূৰি ফুৰিছে একদমেই মানে বহুত ডাঙৰ কথা আৰু একেবাৰে আমাৰ নিৰ মোৰ এতিয়া মই কেনেকৈ অকলে খোজকাঢ়িব ওলাই যাম কেৱল এয়াই নহয় এদিন পূৰ্বে দক্ষিণ গাঁৱৰ পৰা কাঢ়ি নিলে প্ৰয়াত জোনমণি ৰাভাৰ মাতৃৰ ডিঙিৰ চেইন কিন্তু প্ৰশ্ন নিদ্ৰাৰ পৰা কেতিয়া সাৰ পাব আৰক্ষী অস্ত্ৰধাৰী দুৰ্বৃত্তক ধৰিব পাৰিবনে নে অসুৰক্ষিত হৈয়ে থাকিব মহানগৰীৰ মহিলা যুৱতী এয়া এটা ডাঙৰ প্ৰশ্ন মিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তিনিদিনত পাঁচটা চেইন চুৰিৰ ঘটনা গভীৰ নেতৃত্বত আছে স্মাৰ্ট মহানগৰ আৰক্ষী দিন দুপৰতে মহানগৰীত চলিছে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ ত্ৰাস আলফাৰ বোমা সংস্থাপন চুৰি ডকাইতিৰ ঘটনাই চৌদিশে চাঞ্চল্যৰ সৃষ্টি কৰাৰ পিছতো সাৰ পোৱা নাই মহানগৰ আৰক্ষী অপৰাধজনিত ঘটনা ৰোধ কৰাত সফল বুলি মহানগৰ আৰক্ষীয়ে দাবী কৰাৰ সময়তে ৰাজপথত চলিছে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস নিত মহানগৰীত সংঘটিত হৈছে এটাৰ পিছত আনটো চেইন চুৰিৰ ঘটনা মহানগৰ আৰক্ষীক প্ৰত্যাহ্বান জনাই বিগত তিনি দিনত অস্ত্ৰধাৰী দুৰ্বৃত্তই কাঢ়ি নিছে পাঁচগৰাকী মহিলাৰ ডিঙিৰ চেইন প্ৰথমটো ঘটনা সংঘটিত হৈছিল জালুকবাৰীৰ ৰাজপথত নামঘৰলৈ অহা এগৰাকী মহিলাৰ ডিঙিৰ পৰা অস্ত্ৰধাৰী দুৰ্বৃত্তই কাঢ়ি নিছিল সোণৰ চেইন ইয়াৰ পিছতে হেঙেৰাবাৰীৰ আন এগৰাকী মহিলাৰ ডিঙিৰ চেইন কাঢ়ি নিয়ে ৰাস্তাটো পাৰ হ'ব খুজিছিলোঁ তেতিয়াই তাৰমানে ডিঙিৰ পৰা চেইনডাল কাঢ়ি লৈ গৈছে দুজন ল'ৰা বাইকত আহিছিল দেওবাৰৰ দিনটোত দুই অস্ত্ৰধাৰী দুৰ্বৃত্তই জুৰদৰ পৰা এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰীৰ পত্নীক মূৰত আঘাত কৰি ডিঙিৰ চেইন কাঢ়ি দিয়ে যি ঘটনাক লৈ ভুক্তভোগীৰ স্পষ্ট কথা মহানগৰীত মুঠেই সুৰক্ষিত নহয় মহিলা আৰক্ষীৰ হেমাহিৰ বাবেই সংঘটিত হৈছে এনে ঘটনা মই এনেকৈ যদি বাইক এখনত যদি আৰ্মছ এটা লৈ ঘূৰি ফুৰিছে একদমেই মানে বহুত ডাঙৰ কথা আৰু একেবাৰে আমাৰ নিৰ মোৰ এতিয়া মই কেনেকৈ অকলে খোজকাঢ়িব ওলাই যাম কেৱল এয়াই নহয় এদিন পূৰ্বে দক্ষিণ গাঁৱৰ পৰা কাঢ়ি নিলে প্ৰয়াত জোনমণি ৰাভাৰ মাতৃৰ ডিঙিৰ চেইন কিন্তু প্ৰশ্ন নিদ্ৰাৰ পৰা কেতিয়া সাৰ পাব আৰক্ষী অস্ত্ৰধাৰী দুৰ্বৃত্তক ধৰিব পাৰিবনে নে অসুৰক্ষিত হৈয়ে থাকিব মহানগৰীৰ মহিলা যুৱতী এয়া এটা ডাঙৰ প্ৰশ্ন মিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট